छात्र अन्य भिडिओले तुम लोग स्वागत जानाल आज भिडिओटित हायर सेकेंडरी फर्स्ट इयर स्टूडेंट सोशियोलॉजी कईटमान अति गुरुत्वपूर्ण प्रथम खंडर क्वेश्चन एन्सार लो परीक्षा आगे तुम लोग भिडिओ स्किप नक मनोजगे शुना प्रथम सबा तुम लोग इंगराजी सार्वे शब्द अर्थ कि सार्वे शब्द अर्थ हल जरिप वास्तव सत्यता प्रकाश कर कार्य सामाजिक गवेषणा कथार सत्य ने कथार सत्य समाजतंत्र गवेषणा प्रणालीबूरक कि भाग भाग कि भाग भाग करगत और गुणवाचक प्राथमिक तथ्य और द्वितीय तथ्य कि प्राथमिक तथ्य और द्वितीय तथ्य कि हम साधारण अध्ययन संग्रह तथ्य समूह भाग प्राथमिक तथ्य और द्वितीय तथ्य प्राथमिक तथ्यबूर अध्ययन कारिये निजे अध्ययन स्थल पुलपतिया संग्रह कर द्वितीय तथ्यबूर हल पूर्वते संग्रह नथिपत्र टका नेक्स्ट सवाल सामाजिक जरिप कि सामाजिक जरिप बोले आम बुझो কোনো সামাজিক সমস্যা বা ঘটনার বিষয়ে বাস্তব জ্ঞান আহরণ করবলৈ যি পদ্ধতিৰে তথ্যপাতি সংগ্ৰহ কৰা হয় তাকে সামাজিক জৰীপ বোলা হয় নেক্সট সভা তোমালোকে সামাজিক গৱেষণাৰ মূল উদ্দেশ্য দুটা কি কি সামাজিক গৱেষণাৰ মূল উদ্দেশ্য দুটা হ'ল সত্যতা উদ্ঘাটন কৰা সমস্যা সমাধানৰ উপায় নিৰ্ণয় কৰা নেক্সট সভা সামাজিকৰণৰ প্ৰধান প্ৰতিনিধি কি सामाजीकरण प्रधान प्रतिनिधि हल पर संस्कृति प्रकार दूटा कि संस्कृति प्रकार दूटा हल वस्तुबादी संस्कृति और अबस्तुबादी संस्कृति विश्वास संस्कृति उपादान है विश्वास संस्कृति एक उपादान है संस्कृति क्य एक जीवन प्रक्रिया क्या है धरा है संस्कृति एक जीवन प्रक्रिया विवेचना कर कारण इ मानुक চিন্তা ধাৰণা বিশ্বাস জ্ঞান কৌশল আৰু কলা সংস্কৃতিক সাঙুৰি লয় সেইবাবে সংস্কৃতিক জীৱন প্ৰণালী বুলি ধৰা হয় নেক্সট সভা তোমালোকে সংস্কৃতিক দীৰ্ঘসূত্ৰটোৰ সংজ্ঞাটো কোনে আগবঢ়াইছিল কোনে আগবঢ়াইছিল অল ৱাৰ্নাৰ আগবঢ়াইছিল নেক্সট সভা সংস্কৃতি আৰু সংস্কৃতি আৰু সভ্যতা একে হয়নে সংস্কৃতি আৰু সভ্যতা একে হয় নে নহয় সুধিছে এইটো নহয় সংস্কৃতি আৰু সভ্যতা একে নহয় নেক্সট সভা সংস্কৃতিৰ মৌলিক উপাদান জনৰীতি নে শিক্ষা কি হ'ব জনৰীতি হ'ব বস্তুবাদী সংস্কৃতি কি বস্তুবাদী সংস্কৃতি হ'ল মানুহৰ দ্বাৰা সৃষ্টি বস্তুৰ মাধ্যমেৰে প্ৰকাশ পোৱা সংস্কৃতি নেক্সট সভা অর্থনীতি এক সামাজিক সংস্থা হয়নে হয় অর্থনীতি হল মানব সমাজের মৌলিক সংরচনা এই কথাখান কোনে আগবাইছিল কোনে আগবাইছিল কার্ল মার্ক্সে আগবাইছিল ধর্মর এটা সামাজিক কার্য উল্লেখ করা ধর্মই সমাজত নৈতিক শৃঙ্খলা বজায় রাখে অন্তবিবাহ কি আমি অন্তবিবাহ বললে কি বুঝু কোনো নিজের সম্প্রদায় বা জাতির ভিতর বিবাহ হওয়াটকে অন্তবিবাহ বলে কোয়া হয় স্বজন কি যেতিয়া দুজন ব্যক্তি বিবাহত আবদ্ধ হয় তেতিয়া তেওঁলোকে ইজন সিজনৰ বাবে স্বজন হৈ পৰে সমগোত্ৰীয় স্বজন কি সমগোত্ৰীয় স্বজন বুলিলে আমি কি বুজো তেজৰ সম্পৰ্কৰ যোগেদি পোৱা স্বজনক সমগোত্ৰীয় স্বজন বোলা হয় নেক্সট সভা তোমালোকে সামাজিক প্ৰতিমান কি সামাজিক প্ৰতিমান বুলিলে আমি কি বুজো সৰ্বসাধাৰণ বা সমূহৰ সদস্যবৰ্গই আশা করা যাব আচরণ বা কর্মর নীতি সেইবর সামাজিক প্রতিমান বলা হয় প্রাথমিক সমূহর একটা উদাহরণ দিয়া প্রাথমিক একটা উদাহরণ হল পরিয়াল দ্বিতীয় সমূহর একটা উদাহরণ দিয়া দ্বিতীয় সমূহর একটা উদাহরণ হল রাজনৈতিক দল ব্যক্তিগত প্রচেষ্টার জড়িয়ে লাভ করা প্রসৃষ্টি কি বলা হয় স্বলব্ধ প্রসৃষ্টি বোলা হয় নেক্সট সভা
কার্ল মার্ক্সে আগবহা প্রধান অবধারণা দুটা কি? এটা হব শ্রেণী আর শ্রেণী সংঘর্ষ। নেক্সট চাবা, প্রসৃষ্টি কি, ই কে প্রকার? উত্তর হয়েছে প্রসৃষ্টি হয়েছে ভূমিকার ভিত্তিত লাভ করা সামাজিক স্থান। প্রসৃষ্টি হয়েছে দুই প্রকার, জন্মবদত্ত প্রসৃষ্টি আর স্বলব্ধ প্রসৃষ্টি। দ্বিতীয় সমূহের দুটা উদাহরণ দিয়া। উত্তর পড়াশালী চাকরি পড়াশালী হব দ্বিতীয় সমূহের উদাহরণ, পড়াশালী সরকারি কার্যালয় চিকিৎসালয় ইত্যাদিক আমি দ্বিতীয়। নেক্সট চাবা, স্বলব্ধ প্রসৃষ্টি কি? স্বলব্ধ প্রসৃষ্টি হল স্বলব্ধ প্রসৃষ্টি ব্যক্তিয়ে ব্যক্তিগত সামর্থ বা চেষ্টার জড়িয়ে লাভ করে। সাধারণত শিক্ষাগত অর্হতা, ব্যক্তিগত নিপুণতা আদি হল স্বলব্ধ প্রসৃষ্টির উদাহরণ। নেক্সট চাবা, সমাজতন্ত্রের জন্ম কেতিয়া হয়েছিল? সমাজতন্ত্রের জন্ম কেতিয়া হয়েছিল? 1839 সনত। ছাত্র ছাত্রীসকল, এইখিনি হল হাই সেকেন্ডারি ফার্স্ট ইয়ার স্টুডেন্টসকলের পরীক্ষার অতি গুরুত্বপূর্ণ কেটামান প্রশ্নোত্তর। তোমালোকে মোৰ এই ইউটিউব চ্যানেলটো সাবস্ক্রাইব করে লবা। ধন্যবাদ।